ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ দ্বিতীয় পাঠ সংখ্যাৰ ধাৰণাৰ বিষয়ে ডাইৰেক্টলি আমি কিতাপৰ পৰা কেনেকৈ কিতাপখনত কি দিয়া আছে তাৰ বিষয়ে চাবলৈ ওলাইছোঁ। চাওঁ আহাচোন। ইয়াতে দিয়া আছে যে 5 জুন বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ৰংপুৰ অঞ্চলৰ কেইবাখনো গাঁও ৰাইজে মিলি গাঁৱৰ খালী পৰি থকা মাটিত একেলগে বহুতো গছৰ পুলি ৰুলে। এই গছৰ পুলিবোৰে পৰিৱেশ প্ৰদূষণ ৰোধ কৰাৰ লগতে গাঁওবাসীক ফুল ফল মূল আদিৰ যোগান ধৰিব বুলি এজন শিক্ষকে সকলোকে বুজাই দিলে। তেওঁলোকে ৰোৱা পুলিবোৰৰ ভিতৰত নাহৰ, কদম, বকুল, আম, জাম, মধুৰিআম, কঁঠাল, পনিয়ৰ, আমলখি, আমৰা, কৰ্দৈ, শিলিখা আদি আছিল। ৰংপুৰ অঞ্চলৰ গাঁওবাসীয়ে কোনবিধ গছৰ পুলি কিমানকৈ ৰুলে তালিকা এখন বনাইছে, আমি চাওঁ আহাচোন। ইয়াতে তোমালোকক ফটোত দেখুৱাই দিছে না, গছ পুলি ৰুইছে, আমাৰ কিতাপতে দেখুৱাই দিছে। আৰু তাৰপিছত কৈছে যে কোনবিধ পুলি কিমানকৈ ৰুইছে তাৰ এখন তালিকা দিছে। দেখিছা নহয় তোমালোকে তালিকাখন? তাৰপিছত আমি তালিকাখন ভালদৰে চাওঁ আহা। ইয়াতে কৈছে যে আম, আম কিমান ৰুইছে? 220টা আমৰ পুলি ৰুইছে। জাম ৰুইছে 256টা। কঁঠাল ৰুইছে 322টা পুলি। পনিয়ল ৰুইছে 345টা। মধুৰিআম ৰুইছে 455টা। বকুল ৰুইছে 506টা। আমলখি 676টা। আমৰা 711টা। কৰ্দৈ 731টা। শিলিখা 800টা। নাহৰ 830টা। আৰু কদম ৰুইছে 930টা। তো এনেদৰে এওঁলোকে গছপুলিবোৰ ৰুলে। এতিয়া আমি পৰৱৰ্তী পৃষ্ঠালৈ যাওঁ। প্ৰথমতে আমাক কি কৈছে যে তালিকাত দিয়া বিভিন্ন গছৰ সংখ্যাবিলাক সৰুৰ পৰা ডাঙৰলৈ লিখা। আমি কি কি পাইছিলো আমি চাওঁ আৰু ইয়াত সৰুৰ পৰা ডাঙৰলৈ লিখি ৰাখো। আহা, তালিকাখন পূৰ কৰিবৰ কাৰণে আমি চাৰ্টখন চাই লৈছো। চাৰ্টত গোটেইকেইটা চিৰিয়েলে দিয়াই আছে না, 220, 256, 322 চিৰিয়েলে দিয়া আছে। গতিকে এইকেইটাকে আমি আমাৰ চাৰ্টখনত বহুৱাই যাম। ঠিক আছে, আহাচোন আমাৰ তালিকাখন আমি পূৰ কৰি দিওঁ। দুশ বিশ, 256, 322, 345, 455, 506, আমলখি আছিলে আমাৰ 676, আমৰা আছিলে 711, কৰ্দৈ আছিলে 731, শিলিখা আছিলে 800, নাহৰ আছিলে 830 আৰু কদম আছিলে 930। অৰ্থাৎ চিৰিয়েলে আমাৰ এইখিনি হৈ গ'ল। নেক্সট, তাৰপিছত কি আছে আমি চাওঁ আহাচোন। গছপুলিৰ সংখ্যা তালিকাখন চাই লিখা। ইয়াতে আমাক চৰ্ত কিছুমান ধৰি দিছে। সেইকেইটা হৈছে যে এককৰ স্থানত 5 থকা সংখ্যা। এককৰ স্থানত কোনটো কোনটো 5 আছে চোৱাচোন। আমি প্ৰথমৰ পৰা চাওঁ, ইয়াত আছে নেকি? নাই, ইয়াত নাই, ইয়াত নাই। ইয়াত এইটো আছে 345 আৰু আছিলে 455, এই দুটা আছে না। গতিকে এই দুটা আমি ইয়াতে লিখি দিব লাগিব। আহাচোন এই দুটা আমি লিখি দিওঁ। প্ৰথমটো ঘৰত আমি লিখিছোঁ 345 আৰু এইটোত লিখি দিলোঁ 455। অৰ্থাৎ এককৰ ঘৰত 5 স্থানত 5 থকা সংখ্যা। এতিয়া আমি ইয়াতে কৈছোঁ যে দহকৰ স্থানত 0 থকা সংখ্যা লিখিব দিছে। দহকৰ স্থানত ক'ত ক'ত 0 আছে চোৱাচোন। দহকৰ স্থান মানে এইটো ন, গতিকে ইয়াতে আছে নে নাই? নাই নাই নাই, এইটোত আছে। দেখিছেনে, 0 আছে দহকৰ স্থান এইটো আমাৰ। গতিকে দহকৰ স্থানত 0 আছে। আৰু ক'ত আছে? 800টোত আছে না, দহকৰ স্থানত 0। গতিকে এই দুটা আমি ইয়াতে লিখি দিব লাগিব। আচন এইকেইটা আমি লিখি দিওঁ এইবাৰ। প্ৰথমটো আমি লিখিলোঁ 506, দ্বিতীয়টো হৈছিলে 800। তাৰপিছত আমাক কি কৈছে চাওঁ আহাচোন। শতকৰ স্থানত 7 থকা সংখ্যা। শতকৰ স্থানত 7 ক'ত আছে?
এইটোত আছে আৰু এইটোত আছে না 731 আৰু 711 হতক হাত হ হয়নে গতিকে এইটোতা আমি এইটো ঘৰত লিখি দিব লাগিব আসুন আমি এইকেইটা লিখি দিওঁ প্ৰথমটো আমি পাইছিলোঁ 711 দ্বিতীয়টো 731 এবাৰ আমি এইটো যে হতকৰ স্থানত 8 থকা সংখ্যা 8 দুটাতে আছে 8 আৰু 8 30 গতিকে সেইটো আমি ইয়াতে লিখি দিম এবাৰ আসুন আমি এইটো লিখি দিওঁ আমি প্ৰথমটো পালো 8 দ্বিতীয়টো 8 30 এবাৰ আমি তললৈ যাওঁ তললৈ গৈ নেক্সট আমাক কি কৈছে চাওঁ আসুন ইয়াতে কি কৈছে আমাক একক আৰু দশকৰ স্থানত থকা একে অংকযুক্ত সংখ্যাবোৰ লিখা একে অংক হ'ব লাগিব আমাৰ ক'ত থাকিব লাগিব একক আৰু দশকত একক আৰু দশকত আমাৰ কি আছে ইয়াতে চোৱা প্ৰথমটো এটা দিয়ে দিছে 322 আমি যদি অলপ ওপৰলৈ গৈ চাওঁ 322টো দেখিছা নহয় ইয়াৰ পিছত আৰু কি আছে একক আৰু দশকত একে থকা এইটো 55 ন 5 5 দুইটা আছে একে থকা আৰু এইপিনে আছে 11 একে একে আছে 711 তাৰপিছতে আমাৰ শূন্য আছে এককত স্থানত একে এইকেইটা ন 455 711 আৰু 8 তো এইকেইটা আমি লিখি দিব পাৰোঁ তাত ঠিক আছে আমি তালৈ গৈ এইকেইটা লিখি দিওঁ আহা আমি কি কি পালোঁ 455 711 আৰু 8 তাৰপিছৰটোত কি কৈছে যে গছপুলিৰ তালিকাত থকা যুগ্ম সংখ্যাবোৰ লিখা যুগ্ম হ'ব লাগিলে আমি কি কি সংখ্যা এককৰ ঘৰত থাকিব লাগিব আমি সেইটো গমেই পাওঁ 0 2 4 6 আৰু 8 গতিকে আমি এতিয়া কি কৰিম ইয়াতে গৈ চালোঁ প্ৰথম 220টো দি দিছে ঠিক আছে 220টো দিয়া আছে 6 আছে ন গতিকে এইটো হ'ব 2 আছে এইটো হ'ব এইটোত আকৌ 6 আছে এইটো হ'ব 6 আছে তাৰপিছত এইটো 0 আছে এইটো হ'ব এইটো এইটো তাত কেইটা পালোঁ আমি টোটেলত 8টা ন 8টা যুগ্ম থকা সংখ্যা আমি পালোঁ তেতিয়াহ'লে সেই যুগ্ম সংখ্যাকেইটা আমি লিখি দিওঁ আহা ইয়াতে আমি যুগ্ম সংখ্যাবোৰ লিখি দিওঁ ইয়াতে আমি লিখি কৈছোঁ যুগ্ম সংখ্যাবোৰ এটা এটাকৈ এনেদৰে আমি এইকেইটা পালোঁ যুগ্ম সংখ্যা তাৰপিছত আমাক কি কৈছে আমি চাওঁ হা গছপুলি তালিকাত থকা অযুগ্ম সংখ্যাবোৰ লিখা এবাৰ আমাক অযুগ্ম সংখ্যাবোৰ লিখিবলৈ কৈছে আমি চাওঁ হা অযুগ্ম সংখ্যা কোনকেইটা অযুগ্ম সংখ্যা হ'বৰ কাৰণে এককৰ ঘৰত 1 3 5 7 আৰু 9 থাকিব লাগিব গতিকে সেইকেইটা হ'ল এইটো এটা 5 আছে 5 আছে 1 আছে 1 আছে এই 4টাই গতিকে আমি এইকেইটা আমি লিখি দিব পাৰোঁ ক'ত ইয়াতে হয়নে আসুন আমি লিখি দিওঁ একেদৰে আমি এনেদৰে কমা দি লিখি দিলোঁ অযুগ্ম সংখ্যাকেইটা নেক্সট আমাক কি কৈছে সেইটো আমি চাওঁ হা ইয়াতে আমাক কৈছে যে তালিকাত পোৱা আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ সংখ্যা দুটা লিখা সেইটো আমি গমেই পাওঁ ন আটাইতকৈ সৰুটো হৈছে 220 আৰু আটাইতকৈ ডাঙৰ হৈছে 930 যিটো একেবাৰে আগত আছে এইটো সৰু আৰু একেবাৰে শেষৰটো ডাঙৰ যিহেতু আমি চিৰিয়েলি কৰিছিলোঁ গতিকে সেই বস্তুটো আমি ইয়াতে লিখি দিব পাৰোঁ ডাইৰেক্টলি আসুন আমি লিখি দিওঁ আমি আটাইতকৈ সৰুটো হৈছে 220 লিখি দিলোঁ আৰু আটাইতকৈ ডাঙৰটো হৈছে 930 এইটো আমি লিখি দিলোঁ এতিয়া আমাক কি কৈছে তলত আকৌ চোৱা তলৰ সংখ্যাকেইটা আখৰেৰে লিখা আমাক কেইটামান সংখ্যা দিয়া আছে এইটো 220 345 506 আৰু 800 এইকেইটা আমি আখৰেৰে ইয়াত লিখিব লাগে আসুন আমি এইকেইটা আখৰেৰে লিখি দিওঁ এইটো হৈছে 220 গতিকে আমি ইয়াক লিখি দিলোঁ
लिखी दिल डायरेक्टली लिखी दी लगे तुम लोग लिखा ठीक है परवर्ती पृष्ठा एक बार तक कि इते आम कैसो खेर दिया अंकबूर चुआ और अंक तो स्थान और स्थानीय मान लिखा प्रथम संख्या दिखे आम एश तेयल्लिस इते खेर दिखे आम चार चार कत दहक गति के दहक लिखी से स्थानीय मान तो कि हम चार दहक समान चार पूरण दह समान चल्लिस बाकीक लिख लगे मैं यार गोटेबूर कर दूटाम दूँ बाकीबूर तुम लोग निजे निजे ठीक है एट कर मैं ये दीस यूट खेर कौन तो दी दुईत गति के दुई तो कि हम आम एकक दहक शतक हम न गति के लिख लगे अंक तो स्थानीय मानने स्थान कि है अंक तो स्थान हम शतक और स्थानीय मान हम कि दुश दुई पूरण एश समान दुश न गति के लिख पार के लिखीम चुना मान स्थान हम शतक और आम इतने स्थानीय मान तो लिखीम दुई शतक समान दुई पूरण एश समान दुश अर्थात स्थानीय मान हम दुई शतक अर्थात दुश और एट आम खेर दिशे कत अर्थात छय तो कि हम एकक एकक हम के चाह एकक स्थान हम एकक स्थान हल एकक स्थानीय मानर कारण लिखीम छय एकक छय एकक मान हल छय पूरण एक समान छय एने तुम लोग बाकीबूर करा तीनटा धरक इते दहक तो देखा दिले इते शतक तो मैं देखा दिल और इते एकक तो देखा दिल गति के एकक दहक शतक आसे गति के बाकीबूर तुम लोग निजे घर करा तलत कि दिया इतने मैं कैसा स्थानीय मान हिसाब से विस्तृत रूप लिख दी आम स्थानीय मान के उलियब लगे गमे पाल स्थानीय मान हिसाब विस्तृत रूप लिख दी एट तुम लोग देखा दी चार मानने चार गति के स्थानीय मान कि हम चार और शून्य तो एक्सुअल शून्य हम कारण इतना शून्य दिले शून्य हम है गति के शून्य दी और शून्य दहक हम शून्य हम शून्य दह गुण शून्य है और इते आज पाँच एकक एने तुम लोग बाकीक दी मैं एट कर दी बाकीक तुम लोग मैं धरा तुम लोग चुना के बाकीक निजे आम प्रथम एकक घर पर एकक घर कि न गति के एकक घर लिखीम न तार पद दहक घर कि आठ आठ दह अर्थात आशी गति के आशी तार पदल शतक घर कि सत शतक अर्थात सत
এনেদরে আমি এটা কি লিখিল বিস্তৃতর 700 যোগ 80 যোগ 9 এনেদরে তোমালোকেও বাকি কেটা কৰি মোক দেখুৱাব ইয়াৰ পিছত কি কৈছে সোৱা তলৰ অংকবোৰৰে কি কি সংখ্যা লিখিব পাৰি অৰ্থাৎ এটা অংক ব্যৱহাৰ আচ্ছা এটা সংখ্যাত এটা তিনিটা কৈ অংক ব্যৱহাৰ হৈ আছে গতিকে হেই গিটাৰ যদি আমি স্থানৰ যদি পৰিৱৰ্তন কৰি দিওঁ তেতিয়া হলে হেই সংখ্যাটো হলনি হৈ যাব মানে জানে কৈ ইয়াতে সোৱা কি আছে 2 6 আৰু 4 ৰে লিখিব পৰা সংখ্যা কেইটা কি কি আছে 2 6 আৰু 4 অংক কেইটা ব্যৱহাৰ কৰি লিখিব পৰা সংখ্যা কেইটা আছে এটো কি মান 246 গতিকে অংক কেইটা কি আছে কিন্তু সংখ্যাটো বেলেগ আকৌ ইয়াতে সোৱা 264 গতিকে ইয়াতো আমাৰ অংক কেইটা একে কিন্তু সংখ্যাটো বেলেগ হৈ গ'ল এতে 426 অংক একে আছে সংখ্যা বেলেগ 462 অংক কেইটা একে কিন্তু সংখ্যাটো বেলেগ হৈ গ'ল 624 আৰু 642 গতিকে অংক একে থাকিলেও আমি যিহেতু অংক কেইটাৰ স্থান সলনা সলাই দিছো লগতে আমাৰ কি হৈ গ'ল অংক মানে সংখ্যাটো আমাৰ হলনি হৈ যাব ইয়াৰে এটা মই বাৰু কৰি দিছো বাকি কেইটা তোমালোকে নিজে কৰিবা 419 তুমি লিখিব পাৰো 419 তাৰ পিছত আমাৰ আমি যদি একক আৰু দহকৰ স্থান কেইটা সলনি কৰি দিওঁ 400টো একে থাকিব আৰু 9 আৰু 1টো বদলাই দিলো 91 491 অন্য এটা সংখ্যা পাই গলো ঠিক তেনেকৈ আমি এইবাৰ আনিছো একটো আগত যদি আনো 149 149 হল আৰু তাৰ পিছতে হ'ব কিমান আমি যদি একক আৰু দহকৰ স্থানটো সলনি কৰি দিওঁ 194 আন এটা সংখ্যা হল এইবাৰ আমি 9টো আগত আনিম অৰ্থাৎ 900 আমি 914 লিখিব পাৰোঁ আৰু এটা লিখিব পাৰে কিমান 941 তো এনেদৰে আমাৰ সংখ্যাবোৰ কি কৰিব পাৰোঁ আমি বেলেগ বেলেগ সংখ্যা পালোঁ একেকেইটা অংক ব্যৱহাৰ কৰি এই তিনিটা অংক ব্যৱহাৰ কৰি আমি বেলেগ বেলেগ সংখ্যা পালোঁ তো বাকীকেইটা তোমালোকে নিজে ঘৰত কৰিবা এইখিনিলৈকে নিশ্চয় হ'ল ইয়াৰ পৰৱৰ্তী পৃষ্ঠাত কি আছে আমি চাওঁ আহা ইয়াতে কি কৈছে যে সুন্তলি গাঁৱৰ মহিলা সমবায়ৰ কথা কৈছে যে সুন্তলি গাঁৱৰ মহিলা সমবায় গোটে মাছ পোহাৰ বাবে এটা পুখুৰী খান্দিবলৈ যুঁজা কৰিলে তাৰ বাবে তেওঁলোকে টকাৰো যোগাৰ কৰিলে চাওঁহাচোন কোনে কিমান টকা দিলে সেউজী পেহীয়ে দিলে 16 টকা ৰমলা মাহীয়ে দিলে 2200 টকা তগৰ জেঠাই দিলে 3100 টকা গোলাপী বাইদেউ দিলে 2500 টকা বকুলি আইতা দিলে 500 টকা তেওঁলোকে দিয়া টকাৰ সংখ্যাবোৰ আখৰেৰে লিখোৱা হা ইয়াতে লিখিছে 1600 গতিকে এইটো লিখিছে 1600 টকা তো আমি এইটো লিখো আহা 2200 বা এইটো 2200 বুলি আমি লিখোঁতে লিখিব লাগিব গতিকে আমি ইয়াতে লিখিম এতিয়া 2200 টকা এনেকৈ আমি বাকীবোৰ তোমালোকে নিজে নিজে লিখিবা ঠিক আছে তাৰপিছত ইয়াতে কি কি নোট লগালে তলত দিয়া পৰিমাণৰ তলত দিয়া টকাৰ পৰিমাণ হ'ব লিখা সেউজী পেহীয়ে 1600 টকা দিলে ইয়াতে এটা দিয়াই আছে যে সেইটো আমি কৰিব পাৰোঁ সেউজী পেহীয়ে 1600 অৰ্থাৎ 1600 টকা দিলে তো 1000ৰ কাৰণে আমি 2500 টকীয়া ল'ব পাৰোঁ আৰু 600 টকাৰ কাৰণে আকৌ 500 টকীয়া আৰু 100 টকা 600 টকা তাৰমানে আমাৰ এনেদৰে আমি 2200 টকাৰ কাৰণে আচ্ছা 2200 টকা তোমাৰ আগত কৈ দিলোঁ 2200টো যে 3100 কাৰণে কিমান হ'ব সেইটো আমি চাওঁ আহা 3100ৰ কাৰণে আমি 500 টকীয়া আমি কেইখন ল'ম 6খন ল'ব লাগিব অৰ্থাৎ আমি লিখিব লাগিব 500 টকা 500 টকাকৈ 6 বাৰ লিখোৱাচোন
আমি যদি 500 টাকাকৈ দি যাওঁ, এখন দুখন তিনি চাৰি, আচ্ছা আমাৰ ঠাই নাটিব, গতিকে আমি কি কৰিব পাৰোঁ? ইয়াত আমাৰ যিহেতু 2000 টকীয়া আছে, 2000 টকীয়া আমি ল'ব পাৰোঁ, হয়নে? যিহেতু ডাঙৰ, গতিকে আমি 2000 টকীয়াও ল'ব পাৰোঁ, গতিকে আমি এইটো আঁতৰাই দিম। গতিকে আমি ইয়াত লিখিব 2000 টকা যোগ 500 টকা যোগ 500 টকা আমাৰ 3000 টকা হ'ল, আৰু 100 টকা দিলে 3100 টকা হ'ল। তেনেদৰে আমি বিভিন্ন ধৰণৰ নোট ব্যৱহাৰ কৰি আমি কি কৰিব পাৰোঁ, আমাৰ সংখ্যাবোৰ বনাব পাৰোঁ ন? কাৰণ 3100 টকা হ'লেতো আমি 3100 টকীয়া নোট নাপাম, গতিকে 2000 টকীয়া এখন, 500 টকীয়া দুখন আৰু 100 টকীয়া এখন দিলে আমাৰ 3100 টকা হ'ব। তেনেদৰে বাকী আমাৰ ৰমলা মাহী, গোলাপী বাইদেউ আৰু বকুলি আইতাই কি কি নোট দিছিলে অনুমান কৰি তোমালোকে কাষৰ যিকেইটা খালী ঠাই আছে, এই খালী ঠাইখিনি তোমালোকে পূৰ কৰিবা। ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ পাঠটো এইখিনিলৈ তোমালোকে নিশ্চয় ভালদৰে বুজি পাইছা। যদি কিবা বুজি নোপোৱা থাকে, খোকোজা থাকে, মোক ডাইৰেক্টলি ফোন কৰিবা। আৰু আজি আমি পাঠটো ইয়াতে সামৰিছোঁ। ইয়াৰ পৰৱৰ্তী পৃষ্ঠাৰ পৰা কাইলৈৰ পৰা আমি বুজাই যাম। ধন্যবাদ।